Sunny Technology YouTube channel to Le Moisani of Nalu Hokoloke Punorber, Swagotam the Nesu, Tobonduan de Biocol, Azihondi of Nalukorbabe, Notakoi Guru Topurno cover, Lise, Gutekita cover of Nalukorbabe, Bute Guru Topurno to Hompurno Kapito de Holaki, Skip Nokrake Sidecock. Tobonduan de Biocol, Little Electricity Bito to like Corona, please at a like Corribo, Bito to Serkoribo of Nalukor, Finhokolor Mazot, or the Electricity channel to subscribe Coran and Tolotokazin to subscribe button as a click Corri, subscribe Corri, Sidotosi to Bell icon as a paste Corri, all of them to click Corribo, Moiseti of Nalukorbabe, Nicotan. Video Homodim, Titi of Naluke Hokolitke first notification Homo Paitikibo. Hokokolazir Potom to Kobore Hoseta, Gurutapurno Kobor, Rightsot Punor, Cabrito Hongram Kusakazar Homote, Grihomonti, Umitsar Gohona, De Hot Kigre Bolabota Boka, O Homot Punor, Cabridian Dulone, Ukmukone Dutar Homote, Kendra Gihomonti, Umitsa Gohona Korisese, Otikigre De Hot Nagorikota Hongkotoni Ain, Bolabot Korahabo, Egohonar Pisote, O Homor Logote, De Hotu Cabridian Dulon Punor Probol Hotar, Hombavone de Kadise. উল্লেখ আছে বিজেপিৰ দলীয় সভাত অংশগ্ৰহণৰ উদ্দেশ্যে দুদিনীয়া কাৰ্যসূচীৰে পশ্চিমবংগ ভ্ৰমণ কৰা গৃহমন্ত্ৰী গৰাকীয়ে ঘোষণা কৰিছে যে কোভিড-19ৰ টীকাকৰণ হোৱাৰ পিছতে দেশত কা বলবৎ কৰা হ'ব পশ্চিমবংগৰ বলপুৰত সংবাদমেল সম্বোধন কৰি অমিত শাহে কয় দেশত অব্যাহত থকা কৰোনা মহামাৰীৰ বাবে কাৰ্যনীতি তথা নিয়মিত প্ৰস্তুত কৰিব পৰা হোৱা নাই যেতিয়া কোভিড-19ৰ টীকাকৰণ আৰম্ভ হ'ব তথা কোভিড-19ৰ সংক্ৰমণ বন্ধ হ'ব তেতিয়া কা বলবৎ কৰা হ'ব ইফালে অসমত কাবৃদি সংগঠন সমূহে বিশেষকৈ কৃষক মুক্তি সংগ্রাম সমিতি সহ 70 জাতি জনগোষ্ঠী সংগঠনে কাৰ বিৰুদ্ধে টঙালি বন্ধাৰ কথা সংবাদমেল যোগে ঘোষণা কৰিছে দেওবাৰে ছাত্র মুক্তি সংগ্রাম সমিতিয়ে চলিত সপ্তাহটো কাবৃদি সপ্তাহ পালন কৰা হ'ব বুলিও সংবাদমেল যোগে সদৰি কৰিছে আনতে বিগত সপ্তাহটোত কৃষক মুক্তি সংগ্রাম সমিতিৰ উদ্যোগত উজনিৰ শিবসাগৰত কাৰ বিৰুদ্ধে বিঘত প্ৰতিবাদী সমদল উলিওৱা হৈছে সদৌ অসম ছাত্র সন্থাও কাবৃদি আন্দোলন পুনৰ আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ এই ঘোষণাৰ পিছত ৰাজ্যত কাবৃদি আন্দোলনে কেনে ৰূপ লয় তাৰ ওপৰতে নিৰ্ভৰ কৰিব অসমত কা কাৰ্যকৰী কৰণে কেনে ৰূপ ল'ব বন্ধুসকল দুই নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ চলিত সপ্তাহত একেৰাহে তিনিদিন বন্ধ থাকিব সকলো বেংক চলিত সপ্তাহত যদি বেংকত যাবলগীয়া কাম আছে তেন্তে আপুনি সন্মুখীন হ'ব পাৰে কিছু অসুবিধাৰ কিয়নো এইটো সপ্তাহত একেৰাহে তিনিদিন বন্ধ থাকিব সকলো বেংক যদি আপুনি সপ্তাহৰ শেষৰ পিনে বেংকৰ কাম-কাজ কৰিব খুজিছে তেন্তে বন্ধৰ সবিশেষ এবাৰ জানি লওক সকলোৱে জ্ঞাত যে মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ দিনটো বেংক বন্ধ থাকে সেই অনুসৰি চলিত সপ্তাহৰ শনিবাৰ অৰ্থাৎ 26 ডিসেম্বৰ দিনটো মাহৰ চতুৰ্থ শনিবাৰ হোৱা হেতুকে বেংক বন্ধ থাকিব সাপ্তাহিক ছুটিৰ দিন হোৱাৰ বাবে 27 ডিসেম্বৰ দেওবাৰে বেংক বন্ধ থাকিব আনহাতে চলিত সপ্তাহৰ শুকুৰবাৰ হৈছে 25 ডিসেম্বৰ অৰ্থাৎ বৰদিন বৰদিনৰ দিনটো ৰাষ্ট্ৰীয় বন্ধ হিচাপে পালন কৰা হয় সেই এইটো সপ্তাহত বেংকৰ সকলো জৰুৰী কাম বৃহস্পতিবাৰৰ ভিতৰত সমাপন কৰিব লাগিব উল্লেখ্য যে অহা সপ্তাহত চলিত বছৰৰ সমাপ্তি ঘটিব ইয়াৰ পিছৰে পৰা অৰ্থাৎ নতুন বছৰৰ পৰা বেংক সম্বন্ধীয় কেইবাটাও নিয়মৰ সাল সলনি ঘটিব ৰাইজে দিব নম্বৰ হিমন্তৰ প্ৰশ্ন লুৰিনৰ উত্তৰ হয় এদিন পতাকা হয় এদিন কিবা অফিচ হয় তাৰপিছত এদিন নিজে নিজে মুকুট পিন্ধি লয় এইবিলাক ঘটনা পলিটিক্সত মই কেতিয়াও আগত দেখা নাছিলোঁ এইবিলাক কি হৈ আছে এইবিলাক কহিনুৰ থিয়েটাৰ আবাহন থিয়েটাৰৰ দৰে দৃশ্য চলি আছে ৰিয়েল লাইফতটো পলিটিক্স তেনেকৈ নহয় মুখ্যমন্ত্ৰী হোৱাৰ আগতে ৰঙা দলিচা হয় মুকুট পিন্ধে আগতো আমি কোনেও এনেকুৱা দৃশ্য দেখা নাই এইবিলাক দৃশ্য আমি কহিনুৰ থিয়েটাৰত দেখিছোঁ আবাহনত দেখিছোঁ তাততো আমি দৰ্শক হৈ হাত চাপৰিহে বজাওঁ তেখেতে এনেকুৱা ধৰণৰ কথা বতৰা সমাজ জীৱনত কৈয়ে থাকে দেখি আহিছে গতিকে কথা বতৰাৰ যে কোনো গুৰুত্ব নাই অসমৰ জনগণে জানে কাৰণ অসমৰ জনগণ তেওঁলোক সকলো যোগাত্মক চিন্তাৰে আগবাঢ়িব খোজে সমাজখন এটা তৰল চিন্তাৰ পৰিৱেশ তৈয়াৰ কৰাৰ মূল ব্যক্তি এগৰাকী সন্মানীয় মন্ত্ৰী গতিকে অসমৰ জনগণে তেখেতৰ কথাত কোনো গুৰুত্ব নিদিয়ে আৰু তেখেতে নিজেও নাজানে তেখেতৰ ৰাজনৈতিক যাত্ৰা কলৈ যাব আজি কংগ্ৰেছ কাইলৈ বিজেপি পিছদিনাখন AIDF গতিকে এইগৰাকী ব্যক্তিৰ কথা বতৰা মই ভাবোঁ অসমৰ যিসকল সচেতন ব্যক্তি তেওঁলোকে আলোচনাৰ মাজলৈ নানে এটা এনেকুৱা এটা বিষয় উত্থাপন কৰিছে মই মূৰত মুকুট লোৱা পাগুৰি লোৱা পাগ লোৱাৰ কথা উল্লেখ কৰিছে এইটো চক এইটো এটা আহোম জনগোষ্ঠী মৰাণ মতকসকলৰ সংস্কৃতিৰ ভিতৰৰ বস্তু এই গোটেই কথাটোৰ যোগেদি আহোম জনগোষ্ঠীটোৰ মূৰ প্ৰতি তেওঁলোকে মোক যিটো ভাল পোৱা মৰম যিটো আৱেগ দিছে ইয়াৰ প্ৰতি চূড়ান্ত অপমান কৰিছে গতিকে এগৰাকী সন্মানীয় মন্ত্ৰীৰ মুখত জনগোষ্ঠীৰ আৱেগ অনুভূতি আহোম জনগোষ্ঠী মৰাণ মতক জনগোষ্ঠীৰ আৱেগক এনেকুৱাকৈ উপলুঙা এনেকুৱাকৈ অশ্ৰদ্ধা কৰা কোনো সংস্কৃতিবান মানুহে কৰিব নোৱাৰে আৰু তেওঁ সম্ভৱতঃ মই ভাবোঁ যে অবৈধ হিন্দু বিদেশীৰ ৰাজনীতি কৰি
তেও সাগে এবুর আহুম জনগোষ্ঠী মরাণ মটক জনগোষ্ঠীৰ সংস্কৃতিৰ কথা তেও নিশ্চয় পাহৰিছে অলপ মই হে কাৰণে অকমান সকলো জাতি জনগোষ্ঠীৰ সংস্কৃতিৰ চিন্তা তেওঁলোকৰ আবেগ অনুভূতিৰ প্ৰতি শ্ৰদ্ধাশীল হৈ আগবাঢ়িবৰ কাৰণে মই অনুৰোধ জনাইছো দৰ্শকসকল ইয়াৰ লগে লগে 4 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ 1 কোটি কেন্দ্ৰীয় কৰ্মচাৰীক নৱবৰ্ষৰ উপহাৰ বেতন বৃদ্ধিৰ বিষয়ে সুসংবাদ সমগ্ৰ দেশতে 1 কোটি কেন্দ্ৰীয় কৰ্মচাৰী চেণ্ট্ৰেল গৱৰ্ণমেণ্ট এমপ্লয়ীজৰ পেঞ্চনৰ বাবে ভাল বাতৰি আছে চৰকাৰে নতুন বছৰত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ বেতনত নতুন বছৰ উপহাৰ পাব পাৰে 2021 চনত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ বেতন বৃদ্ধি হ'ব কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰে কৰ্মচাৰীসকলক বেতন বৃদ্ধিৰ উপহাৰ দিব পাৰে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ উপাৰ্জন বৃদ্ধি কৰিব পাৰে আৰু কৰ্মচাৰীসকলে পুনৰ 21% হাৰত উপাৰ্জন প্ৰাপ্ত কৰিব পাৰে বুলি আশা কৰা হৈছে চৰকাৰে সোনকালেই সপ্তম দৰমহা আয়োগৰ অধীনত বেতন বৃদ্ধিৰ অপেক্ষাত থকা লাখ লাখ কেন্দ্ৰীয় কৰ্মচাৰীক সুসংবাদ দিব পাৰে নতুন বছৰত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলক 21% উপাৰ্জন প্ৰদান কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে সাজু হৈছে বেতন কেতিয়া বৃদ্ধি পাব কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ বেতন সপ্তম দৰমহা আয়োগৰ পৰামৰ্শ অনুসৰি বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে বিশ্বাস কৰা হয় যে বেতন ভাট্টা বৃদ্ধিৰ ওপৰত আৰোপ কৰা বেন আঁতৰাই কেন্দ্ৰীয় চৰকাৰে নতুন বছৰত সকাহ দিব পাৰে যদি চৰকাৰে এই সিদ্ধান্ত লয় নতুন বছৰটোৱে কেন্দ্ৰীয় কৰ্মচাৰীৰ বেতন আৰু পেঞ্চন কোৱাৰ্টাৰ পেঞ্চন বৃদ্ধি কৰিব 1 কোটি লোকক লাভালাভ প্ৰাপ্ত কৰিব চৰকাৰৰ এই সিদ্ধান্তই 1 কোটি লোকক লাভান্বিত কৰিব আনহাতে 50 লাখ কেন্দ্ৰীয় কৰ্মচাৰীয়ে 21% বেতন ভাট্টা পাব 55 লাখ পেঞ্চনৰ পেঞ্চন বৃদ্ধি হ'ব মই আপোনালোকক কওঁ যে 2020 চনৰ মাৰ্চ মাহত কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলৰ বেতন ভাট্টা দিয়ে 17%ৰ পৰা 21%লৈ 4% বৃদ্ধি কৰিছিল কিন্তু জুলাইত কৰোণা সংকটৰ বাবে এই বৃদ্ধি বন্ধ কৰা হৈছিল ইয়াক 2021 চনৰ জুনলৈকে বন্ধ কৰা হৈছিল কিন্তু আশা কৰা হৈছে যে চৰকাৰে ইয়াক নতুন বছৰৰ পৰা ৰূপায়ণ কৰিব মই আপোনালোকক কওঁ যে কেন্দ্ৰীয় চৰকাৰে 1 জানুৱাৰী আৰু 1 জুলাইত DA বৃদ্ধি কৰে দৰ্শকসকল ইয়াৰ লগে লগে 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ শিক্ষকসকলৰ বাবে হাইস্কুল শিক্ষক নিযুক্তিৰ মেধাৰ তালিকাত স্থানপ্ৰাপ্ত 70% হয় টেটত গেছ নম্বৰ প্ৰাপ্ত যোগ্যতা সহকাৰে উত্তীৰ্ণ প্ৰাৰ্থীৰ গুৰুত্বৰ অভিযোগ হাইস্কুলৰ শিক্ষক নিযুক্তিৰ বাবে শেহতীয়াকৈ প্ৰকাশ কৰা মেধাৰ তালিকাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া বিশেষকৈ মাধ্যমিক টেটত গ্ৰেছ মাৰ্কসহ উত্তীৰ্ণ প্ৰাৰ্থীৰ নাম এই তালিকাত অন্তৰ্ভুক্ত হোৱাৰ বাবে অসন্তুষ্টি প্ৰকাশ কৰিছে যোগ্যতা সহকাৰে উত্তীৰ্ণ আন একাংশ প্ৰাৰ্থীয়ে মাধ্যমিক টেট উত্তীৰ্ণ ন গ্ৰেছ প্ৰাৰ্থীৰ হৈ আজি এখন সংবাদমেলত মুজাক্কিৰ হুছেইন গুৰুত্বৰ অভিযোগ উত্থাপন কৰি কয় যে শেহতীয়াকৈ প্ৰকাশিত মেধাৰ তালিকাত স্থান লাভ কৰাসকলৰ 70% হৈছে মাধ্যমিক টেটত গ্ৰেছ নম্বৰ সহায়ত উত্তীৰ্ণ হোৱা প্ৰাৰ্থী যাৰ বাবে যোগ্যতা সহকাৰে উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলক বঞ্চিত হোৱাৰ সম্ভাৱনাই দেখা দিছে বুলি উল্লেখ কৰি তেওঁ কয় চলিত বৰ্ষৰ 19 জানুৱাৰীত মাধ্যমিক টেট অনুষ্ঠিত হৈছিল এই টেটৰ ফলাফল হোৱা 4 মাৰ্চত ঘোষণা কৰা হৈছে পৰৱৰ্তী পৰ্যায়ত পুনৰীক্ষণ কৰি 23 জুলাইত মাধ্যমিক টেটৰ চূড়ান্ত ঘোষণা কৰা হয় এই ফলাফল ঘোষণাৰ পাছতে গ্ৰেছ নম্বৰ প্ৰদানেৰে একাংশ প্ৰাৰ্থীক উত্তীৰ্ণ কৰোৱাক লৈ সৃষ্টি হয় বিতৰ্ক এই বিষয়টোক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত মুঠ 792জন প্ৰাৰ্থীয়ে এখনো আবেদন দাখিল কৰিছে এই আবেদনৰ শুনানি বৰ্তমানেও চলি আছে ইয়াৰ মাজতে মাধ্যমিক টেটত গ্ৰেছ নম্বৰ প্ৰাপ্তৰে মেধাৰ তালিকাৰ প্ৰকাশ কৰাটো আশ্চৰ্যজনক দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে বিধানসভাটো আজমলৰে গোপন মিত্ৰতা উজনিত খুব দেখি কৌশল সলাব বিচাৰিছে কংগ্ৰেছে বদৰুদ্দিন আজমল নেতৃত্বাধীন AIDF দলৰে হ'বলগীয়া সম্ভাৱ্য মিত্ৰতাক লৈ ৰাজ্যৰ কংগ্ৰেছ দলৰ ভিতৰচৰাত ক্ষোভ অসন্তুষ্টি বিদ্যুৎ তীব্ৰতৰ হোৱাৰ পাছত এই বিষয়ত স্থিতি সলনি কৰিব বিচাৰিছে প্ৰদেশ কংগ্ৰেছে AIUDFৰে কংগ্ৰেছৰ মুকলি মিত্ৰতাৰ পৰিৱৰ্তে বিগত লোকসভা নিৰ্বাচনৰ দৰে আজমলৰ দলৰে কংগ্ৰেছক গোপন বুজাবুজি কৰাৰহে পৰামৰ্শ আগবঢ়াইছে বহু জ্যেষ্ঠ নেতাই কংগ্ৰেছৰ এক সূত্ৰই জানিবলৈ দিয়া মতে যোৱা 1 সপ্তাহৰ ভিতৰত হাইকমাণ্ডলৈ তেনে পৰামৰ্শ সম্বলিত পত্ৰ বিভিন্নজন নেতাই প্ৰেৰণ কৰিছে আজমলৰ দলৰে মুকলি মিত্ৰতাৰ পৰিৱৰ্তে গোপন মিত্ৰতাৰ পোষকতা কৰাসকলৰ ভিতৰত দলৰ সাংসদ প্ৰাক্তন মন্ত্ৰী আনকি বৰ্তমানৰ বিধায়কো আছে বুলি জানিব পৰা গৈছে উল্লেখ্য যে যোৱা লোকসভা নিৰ্বাচনত কংগ্ৰেছ আৰু AIDFৰ মাজত হোৱা গোপন মিত্ৰতা অনুসৰি কলিয়াবৰ সংসদীয় সমষ্টিত AIUDFএ প্ৰাৰ্থী থিয় কৰোৱাৰ পৰা বিৰত থাকে একেদৰে ধুবুৰী লোকসভা সমষ্টিত আজমলক সহায় কৰাৰ বাবে কংগ্ৰেছে বিতৰ্কিত দুৰ্বল প্ৰাৰ্থী থিয় কৰাই কৰিমগঞ্জ লোকসভাতো AIUDFক সহায় কৰাৰ বাবে কংগ্ৰেছে দুৰ্বল প্ৰাৰ্থী থিয় কৰাই অৱশ্যে কংগ্ৰেছে সহায় কৰা স্বত্তেও কৰিমগঞ্জ সমষ্টি AIUDFএ দখল কৰিব নোৱাৰিলে শেষ মুহূৰ্তৰ সমষ্টিটো BJPৰ দখললৈ যায় অৱশ্যে একে সময়তে কংগ্ৰেছ AIDFৰ গোপন মিত্ৰতা জনচক্ষুৰ পৰা আঁতৰাই ৰখাৰ স্বাৰ্থত দুয়োটা দলে বৰপেটা লোকসভাত সবল প্ৰাৰ্থী থিয় কৰায়
এতিয়া একেনীতিৰে বিধানসভা নিৰ্বাচনতো দল দুটাই অৱতীৰ্ণ হোৱাৰ পোষকতা কৰিছে বহুকেইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেতাই। মন কৰিবলগীয়া এই যে কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা হ'লে উজনি অসমত কংগ্ৰেছ সাংঘাতিক ধৰণে ক্ষতিগ্ৰস্ত হ'ব বুলি ইতিমধ্যে জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰী অজন্তা নেওগ, ৰাণা গোস্বামী, ৰূপজ্যোতি কুৰ্মী, ৰজনীলা তিৰ্কী আদিয়ে ৰাজহুৱাভাৱে মন্তব্য কৰাৰ লগতে সেই মিত্ৰতাৰ বিৰোধিতা কৰি আহিছে। নামনি আৰু মধ্য অসমতো সংখ্যালঘু সম্প্ৰদায়ৰ বহুকেইগৰাকী প্ৰাক্তন সাংসদ, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন বিধায়ক আদিয়ে এ আই ডি এফৰ মিত্ৰতাৰ বিৰোধিতা কৰি আহিছে। এই মিত্ৰতাৰ প্ৰসংগ যিমানেই চৰ্চালৈ আহিছে সিমানেই কংগ্ৰেছত আৰম্ভ হৈছে খহনীয়া। উজনি অসমৰ জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰী অজন্তা নেওগে ইতিমধ্যে কংগ্ৰেছেৰে বিজেপিত যোগদানৰ যুঁজ চলাইছে। নামনি অসমৰ বহু সংখ্যালঘু সম্প্ৰদায়ৰ কংগ্ৰেছ নেতাই ভিতৰি কংগ্ৰেছ ত্যাগৰ পৰিকল্পনা কৰিছে। দলত হ'ব পৰা সম্ভাৱ্য ক্ষতিৰোধৰ স্বাৰ্থতে একাংশ জ্যেষ্ঠ কংগ্ৰেছী হাইকমাণ্ডক এ আই ডি এফৰে মুকলি মিত্ৰতা নকৰিবলৈ পৰামৰ্শ আগবঢ়াইছে। সেইদৰে বাওঁপন্থী দল নৱগঠিত অসম জাতীয় পৰিষদ, ৰাইজৰ দল আদিৰ সৈতেও মুকলিকৈ নহ'লেও গোপনে বুজাবুজিত উপনীত হ'বলৈ পৰামৰ্শ আগবঢ়াইছে। হাইকমাণ্ডলৈ প্ৰেৰণ কৰা পৰামৰ্শত একাংশ কংগ্ৰেছ নেতাই এইবাৰ বিধানসভা নিৰ্বাচনত দলীয় পাৰ্টী বাছনি প্ৰক্ৰিয়া দলীয় পৰ্যায়তে সীমাবদ্ধ নাৰাখি গোপনে হ'লেও বুজাবুজি কৰিবলগীয়া দলৰ সম্ভাৱ্য প্ৰাৰ্থীৰ স্থিতি, জনপ্ৰিয়তা আদিৰ বুজ লৈ একাধৰাৰ মাজৰেহে চূড়ান্ত কৰাৰ প্ৰস্তাৱ দিয়ে। অৱশ্যে হাইকমাণ্ডে এনে পৰামৰ্শক কিমান গুৰুত্ব দিয়ে নে পূৰ্বৰ দৰে দিল্লীৰ পৰাই টিকট জাপি দিয়ে সেয়া সময়তহে ক'ব পৰা যাব। দৰ্শকসকল, আজিৰ শেহতীয়া খবৰটি হৈছে মহানগৰীত বাঢ়িছে পথ দুৰ্ঘটনা। উপায়ুক্তৰ তৎপৰতাত দুৰ্ঘটনা ৰোধৰ বিশেষ নিৰ্দেশনা জাৰি। গুৱাহাটী মহানগৰীকে ধৰি জিলাখনত সঘনে হৈ থকা দুৰ্ঘটনাসমূহ ৰোধ কৰিবলৈ মহানগৰ প্ৰশাসনে জাৰি কৰিছে বিশেষ নিৰ্দেশনা। আজি এখন বিশেষ বৈঠকৰ জৰিয়তে জিলাখনৰ উপায়ুক্ত বিশ্বজিৎ পেগুৱে গুৱাহাটীৰ মহানগৰৰ পথ দুৰ্ঘটনা বৃদ্ধি পাই থকাৰ কথা উল্লেখ কৰি কয় যে পৰিবহণ তথা আৰক্ষী বিভাগকে ধৰি সংশ্লিষ্ট বিভাগকে ধৰি সকলোকে এই দুৰ্ঘটনাৰ কাৰণসমূহ বিশ্লেষণ কৰাৰ সময় আহি পৰিছে। লগতে তেওঁ ক্ৰেছ ইনভেষ্টিগেশ্যন টীমে এই ক্ষেত্ৰত অধিক শক্তিশালী কৰি গঢ়ি তুলিবলৈ তথা দুৰ্ঘটনাৰ কাৰণসমূহ ৰোধ আৰু ইয়াৰ বাবে গ্ৰহণ কৰিব লগা পদক্ষেপৰ বিষয়ে পৰামৰ্শ আগবঢ়াবলৈ কয়। এই ক্ৰেছ ইনভেষ্টিগেশ্যন টীমত থাকিব আৰক্ষীৰ লগতে পৰিবহণ লোক, ৰাষ্ট্ৰীয় ঘাইপথ আদি বিভাগৰ লোকৰ লগতে গুৱাহাটী পৌৰ নিগম আৰু গুৱাহাটী নগৰ উন্নয়ন প্ৰাধিকৰণ। তীব্ৰবেগী যান বাহনসমূহ ৰোধৰ বাবে ৰাডাৰ, ব্ৰেছ, স্পীড এনফৰ্চমেণ্ট কেমেৰাৰ প্ৰয়োজনীয়তাৰ কথাও এই বৈঠকতে আলোচনা কৰা হয়। উল্লেখ্য যে জানুৱাৰীৰ পৰা নৱেম্বৰ মাহলৈকে গুৱাহাটী মহানগৰত মুঠ 615টা পথ দুৰ্ঘটনা হোৱাৰ বিপৰীতে 189গৰাকী লোকে প্ৰাণ হেৰুৱাব লগা হৈছে। তাৰোপৰি যান বাহনৰ গতি নিয়ন্ত্ৰণ সুৰাপায় চালকক চিনাক্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে আইন উলংঘা কৰি যান বাহন চলোৱাসকলৰ বিৰুদ্ধে শীঘ্ৰে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিবলৈ জিলা পৰিবহণ বিষয়াক নিৰ্দেশ দিয়ে উপায়ুক্তগৰাকীয়ে। ইয়াৰ লগতে ই ৰিক্সাসমূহৰ বাবেও পথ নিৰ্দিষ্ট কৰিবলৈ নিৰ্দেশ দিয়ে। তো দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।